অসমৰ এজন জনপ্ৰিয় ইউটিউবাৰৰ বিৰুদ্ধে এতিয়া হৰব হৈ উঠিছে সদৌ টাই আহোম ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতি। অসমৰ যি জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাই তেওঁ ইউটিউবৰ জৰিয়তে এক ভিডিঅ'ৰ জৰিয়তে যি গদাধৰ সিংহক তেওঁ অপমান কৰি তেওঁ যি বুৰঞ্জী বিকৃতকৰণ কৰিছে তাৰ বিৰুদ্ধে এতিয়া সৰব হৈ উঠিছে সদৌ টাই আহোম ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতি। আমাৰ সৈতে সদৌ টাই আহোম ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতিৰ বিষয়ববী আছে, আমি পোনে পোনে তেওঁলোকৰ কাষলৈ যাম। যিহেতু দেখা গৈছে আপোনালোকে যি অসমৰ এজন জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাৰ বিৰুদ্ধে আপোনালোক সৰব হৈ উঠিছে, যিটো গদাধৰ সিংহৰ পত্নী তেওঁ তিনিগৰাকী বুলি কৈছিল আৰু তেওঁ এক প্ৰকাৰে আচলতে বুৰঞ্জীক বিকৃতকৰণ কৰা পৰিলক্ষিত হৈছে, কি ক'ব এই? হয়, নিশ্চিতভাৱে আমি সদৌ টাই আহোম ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতিৰ তৰফৰ পৰা ডিম্পু বৰুৱা নামৰ যিজন ইউটিউবাৰ অতি ধিক্কাৰ জনাইছোঁ। আচলতে তেখেত বৰ্তমান অসমৰ এজন জনপ্ৰিয় ইউটিউবাৰ, এক নম্বৰ শাৰীত থকা ইউটিউবাৰ, আৰু তেওঁ যদি বুৰঞ্জীৰ সম্যক জ্ঞান নাই তেনেহ'লে এনেকুৱা ধৰণৰ ব্লগ বনাই আচলতে স্বৰ্গদেউ চুপাতফা বা যে আমাৰ গদাধৰ সিংহ, গদাধৰ সিংহৰ তিনিগৰাকী পত্নী বুলি কৈছে, তিনিগৰাকী পত্নী ৰহা ৰহদৈ টিপামৰ ভাদৈ আৰু সলুগুৰি আঘুনি বাই বুলি উল্লেখ কৰিব বিচাৰিছে। এনেকুৱা ধৰণৰ সামান্যতম যদি জ্ঞান বুৰঞ্জী নাথাকে তেতিয়াহ'লে তেনেকুৱা ধৰণৰ ব্লগ বনাই আচলতে জনমানসত অসমীয়া জাতিটো বা আহোমসকলক এনেদৰে সেৱ প্ৰতিপন্ন কৰাৰ যি ব্যৱস্থা আছে এইটো ব্যৱস্থা নকৰিবৰ কাৰণে আমি ইউটিউবাৰ ডিম্পু বৰুৱাক অতি সকীয়া দিব বিচাৰিছোঁ। আজি ডিম্পু বৰুৱাৰ বিৰুদ্ধে আমি শিৱসাগৰ সদৰথানাত এজাহাৰ দিবৰ কাৰণে ইতিমধ্যে প্ৰস্তুত হৈছোঁ। আমি ইতিমধ্যে এজাহাৰ দিবৰ কাৰণে আগবাঢ়িছোঁ আৰু আমি আশা ৰাখিছোঁ আচলতে চৰকাৰ বা পুলিচ প্ৰশাসনে আচলতে ডিম্পু বৰুৱাৰ বিৰুদ্ধে উপযুক্ত ব্যৱস্থা কিন্তু গ্ৰহণ কৰিব লাগিব। আমি আচলতে এনেকৈ মনে মনে সাধাৰণতে বহি নাথাকোঁ, বাৰে বাৰে অসমক অপমান কৰিব, স্বৰ্গদেউসকলক অপমান কৰিব, এইটো কিন্তু কেতিয়াও জাতিৰ কাৰণে শুভ লক্ষণ নহয়। গতিকে আমি সদৌ টাই আহোম ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতিয়ে আচলতে গভীৰ উদ্বেগ প্ৰকাশ কৰিছোঁ আৰু ডিম্পু বৰুৱাক আচলতে উপযুক্তভাৱে শাস্তি দিবৰ কাৰণে আমি চৰকাৰ প্ৰশাসনক দাবী জনাইছোঁ। আমি দেখিবলৈ পাইছোঁ তেওঁ যিহেতু ইতিমধ্যে ক্ষমা খোজা আমি দেখিবলৈ পাইছোঁ তেওঁৰ যি ছ'চিয়েল মিডিয়া ফেচবুকৰ জৰিয়তে, কি ক'ব এই নম্বৰত, কি ক'ব ক্ষমা যদিও বিচাৰিছে তেওঁ, আপোনালোকে তেওঁলোকক তেওঁক কি কৰিব? নহয় চাওক, ভুল কৰিব ক্ষমা খুজিব এইটো এটা সাধাৰণ ভুল নহয়। তেওঁৰ দৰে এজন ব্যক্তি যাৰ এইটো এটা সাধাৰণ ভুল নহয় যে তেওঁ ক্ষমা কৰিলে ক্ষমা এটা খুজিলে বুলিলে আমি ক্ষমা কৰিব লাগে, এইটো কেতিয়াও নহয়। আচলতে বাৰে বাৰে ভুল কৰিছে, অকল কেৱল মাত্ৰ ডিম্পু বৰুৱা বুলি নহয়, বিভিন্ন সময়ত আমি দেখা পাইছোঁ বা ভুল কৰিছে আমি কিন্তু ক্ষমা কৰি দিছোঁ, আচলতে এইটোৱে নহয়। আমি এইবাৰ কিন্তু সুচাৰ, আমি এইবাৰ শিৱসাগৰ জিলা সমিতিয়ে এইটো সিদ্ধান্ত লৈছোঁ যদি ডিম্পু বৰুৱাৰ বিৰুদ্ধে চৰকাৰ বা পুলিচ প্ৰশাসনে কিবা ব্যৱস্থা গ্ৰহণ নকৰে উজনি অসমত তেওঁ কিন্তু কোনো ধৰণে ব্লগ বনাব নোৱাৰিব। য'তেই তেওঁ ব্লগ বনাব আমি কিন্তু যিকোনো প্ৰকাৰে আমি বাধা দিবলৈ প্ৰস্তুত হৈ আছোঁ। গতিকে ডিম্পু বৰুৱাক আমি সাৱধান কৰি দিছোঁ ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ কেতিয়াও ভুল নকৰে আৰু প্ৰশাসনক আমি দাবী জনাইছোঁ তেখেতক এটা উপযুক্তভাৱে শাস্তি কিন্তু আমি দিব লাগিব। প্ৰকৃততে আচলতে যিজন ডিম্পু বৰুৱা নামৰ যিজন ইউটিউবাৰ তেওঁৰ আচলতে বুৰঞ্জীৰ যি সাম্যক জ্ঞান, সেই বুৰঞ্জীৰ যি সাম্যক জ্ঞান নাই বুলি ভাবে নি? 100% নাই, একেবাৰে সাধাৰণ কৰা সকলোৱে জানে। আমি চ'তৰ 13 তাৰিখে জয়মতী নাটখন অসমৰ ইমূৰৰ পৰা সিমূৰলৈ মঞ্চস্থ কৰে আৰু জয়মতী নাটত সুন্দৰভাৱে দেখাই থকা হৈছে কোন কি সকলো দেখাই থকা হৈছে, আঘুনি বাই কোন সলগৰি আঘুনি বাই কোন, টিপামৰ ভাদৈ কোন, ৰহাৰ ৰহদৈ কোন, সকলোখিনি দেখাই থকা হৈছে, গদাধৰ সিংহৰ পত্নী কোন, আপুনি মই প্ৰত্যেকেই জানে। তেনে অৱস্থাত যদি ডিম্পু বৰুৱাৰ নিচিনা এজন ইউটিউবাৰে এনেকুৱা এটা ভুল কৰে, গতিকে তেওঁৰ বুৰঞ্জী জ্ঞান যে তিল মাত্ৰ নাই এইটো একেবাৰে স্পষ্ট কথা। গতিকে তেখেতক পুনৰবাৰ সকীয়াই দিছোঁ, আচলতে পুনৰবাৰ আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে সকীয়াই দিছোঁ, তেওঁ যেতিয়ালৈকে বুৰঞ্জীৰ মূল জ্ঞানখিনি আহৰণ নকৰিব তেতিয়ালৈকে কিন্তু আহোম বা বুৰঞ্জী সম্পৰ্কত কোনো ধৰণৰ আচলতে ব্লগ নবনাবৰ কাৰণে আমি ইয়াৰ পৰা সকীয়াই দিছোঁ। হয়, এইদৰে এতিয়া দেখা গৈছে সদৌ টাই আহোম ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতি অসমৰ জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাৰ বিৰুদ্ধে তেওঁলোক সৰব হৈ উঠিছে আৰু তেওঁলোকে ডিম্পু বৰুৱাৰ বিৰুদ্ধে তেওঁলোকে যি আইনী ব্যৱস্থা, সেই আইনী ব্যৱস্থা ইতিমধ্যে গ্ৰহণ কৰিম বুলি আমাক ND24 জৰিয়তে জানিবলৈ দিছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।